গোৱালপাৰা জিলাৰ বৰদামালৰ কৃতি শিক্ষক তথা বিশিষ্ট সাহিত্যিক নিতাই চন্দ্ৰ ৰাভালৈ ৰাজেন ৰাভা সোঁৱৰণি সাহিত্য বঁটা। এই বঁটা প্ৰদান কৰে ৰাভা অসম সাহিত্য শাসিত পৰিষদে। গণৰাজ্য দিৱস উপলক্ষে যোৱা 26 ফেব্ৰুৱাৰীত দুধনৈত অনুষ্ঠিত হোৱা এক আড়ম্বৰপূৰ্ণ অনুষ্ঠানত এই বঁটা প্ৰদান কৰা হয়। ৰাভা অসম সাহিত্য পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য টংকেশ্বৰ ৰাভাই ৰাভা সাহিত্য ক্ষেত্ৰলৈ বিশেষ বৰঙণি আগবঢ়োৱাৰ বাবে নিতাই চন্দ্ৰ ৰাভাক এই বঁটা প্ৰদান কৰে। বিশিষ্ট সাহিত্যিকগৰাকীয়ে ৰাভা ভাষাত ভালেকেইখন গ্ৰন্থ লিখাৰ লগতে বহুকেইখন প্ৰবন্ধ লিখে। ৰাজেন ৰাভা সোঁৱৰণি সাহিত্য বঁটা আগবঢ়োৱাৰ বাবে ৰাভা অসম সাহিত্য পৰিষদৰ সকলো বিষয়ববীয়ালৈ ধন্যবাদ জ্ঞাপন কৰে নিতাই চন্দ্ৰ ৰাভাই। ৰাজেন ৰাভা সোঁৱৰণি সাহিত্য বঁটাত আছে নগদ 25,000 টকা, ৰাভা পাজা আৰু মান চেলেকা। 2002 চনত ৰাজ্যিক পুৰস্কাৰ বঁটা পাইছিলোঁ শিক্ষকৰ হিচাপত। তাৰপিছত 2000 চনত গোৱালপাৰা জিলা শিক্ষকৰ কৃতি শিক্ষক হিচাপে মোক সম্বৰ্ধনা দিছিলে। মুঠৰ শিক্ষকৰ হিচাপত দুখন পালোঁ। এক হৈছে 2000 চনত জিলা হিচাপত কৃতি শিক্ষক, 2002 চনত ৰাজ্যিক হিচাপত মই কৃতি শিক্ষক হিচাপে পাইছিলোঁ। ইয়াৰ মাধ্যমত বহুকেইটা অনুষ্ঠান প্ৰতিষ্ঠানৰ পৰা মোক সম্বৰ্ধনা দিছে, যেনে মেজপাৰা পূৰ্বাঞ্চল ৰাভা সমাজৰ পৰা সম্বৰ্ধনা দিছে। তাৰপিছত দেৱাগ ৰাভা কুৰুমলুংচুং বা ৰাভা সাহিত্য সভাৰ ফালৰ পৰা মোক সম্বৰ্ধনা দিছে, আৰু যোগীনাথ সমাজৰ ফালৰ পৰা মোক সম্বৰ্ধনা দিছে, আৰু বহুকেইটা অনুষ্ঠান প্ৰতিষ্ঠানসমূহেও মোক সম্বৰ্ধনা যথেষ্ট জনাইছে। তেওঁলোকৰ আটাইলৈকে মই কৃতজ্ঞতা, তেওঁলোকৰ ওচৰত কৃতজ্ঞতা জনাইছোঁ। অদূৰ ভৱিষ্যত যেন মই তেওঁলোকৰ আশীৰ্বাদত আৰু এনেকৈ সমাজৰ কাম কৰি আগবাঢ়ি যাব পাৰোঁ, এটাই মোৰ আশা। ব্যুৰো ৰিপৰ্ট, নিউজ নেক্সট। সগৌৰৱেৰে যোৱা 17 বছৰ ধৰি সোণাপুৰ অঞ্চলত ৰাইজৰ সেৱাৰ মানসেৰে হোটেল ব্যৱসায় আৰম্ভ কৰা অন্যতম এজন অসমীয়া ব্যৱসায়ীৰ কষ্টৰ ফচল ডিলাইট ধাবা। সদায় থলুৱা খাদ্যৰ ওপৰত গুৰুত্ব দিয়া এইখন ধাবাত থালি একেবাৰে কম মূল্যত উপলব্ধ। সুস্বাদু খাদ্য, সম্পূৰ্ণ ঘৰুৱা ৰুচি সমৃদ্ধ এসাঁজ খোৱাৰ আপুনি ইচ্ছা কৰিছে নেকি? তেন্তে আহক সোণাপুৰৰ ডিলাইট ধাবালৈ, য'ত পাব সকলো ধৰণৰ উৎকৃষ্টমানৰ খাদ্য সম্ভাৰ। যোগাযোগ কৰক 9954277793 অথবা 9859139171।